ছেকেণ্ড ৰুটটো আৰম্ভ কৰিম আৰু তো ভিডিঅ'খন শেষ কৰি চাওঁ বিকজ উইদাউট ৱাটাৰ কাৰ ৱাশ্ব কেনেকৈ হয় এইটো তো চাব লাগিব ন স্কিপ কৰিলে গমে পাব একোৱে তো ফুল ভিডিঅ'খন চাওক আৰু চাওক কেনেকৈ উইদাউট ৱাটাৰ কাৰ ৱাশ্ব হয় তো গুৰুৰ পৰা আৰম্ভ কৰোঁ বলক দে আৰ চ' হে দোস্ত ৱেলকাম বেক টু মাই ইউটিউব চেনেল সুব্ৰীজ ব্লগ চ' গাইজ আপোনালোকে জানে মোৰ আজি বাৰ্থডে মোৰ এই বাৰ্থডে ছেকেণ্ড লগত স্বাগতম জানাইছোঁ আৰু মই আজি গৈছিলোঁ মাই ৱাশ্বকাৰত তো পুৰা ৰিভিউ কৰিছোঁ চাই লওক দোস্ত দে চাই লওক এতিয়া ডাইৰেক্ট তাতে লগ পাওঁগৈ বলক এয়া মোৰ লগত মিকো ৰাইডাৰো যাব তাকো মাতিছে কিন্তু এই ইমান লেট কৰে না ভা 11টাত মাতিছে মাতিছে এতিয়া 12টা বাজিব আৰু ইমান লেট কৰে সি তাক লৈ আনিব লাগিব বলক আগত তাক লৈ আহ দে আৰ মাই ৱাশ্বকাৰৰ স্বত্বাধিকাৰী তাপস সাহাই শুভ্ৰজিৎ ব্লগৰ স্বত্বাধিকাৰী শুভ্ৰজিতক গামোচাৰে অভিনন্দন জনাইছে লগতে তেখেতৰ ফ্ৰেণ্ড আছে যিজন স্বত্বাধিকাৰী তেওঁ সম্বৰ্ধনা জনোৱা হৈছে চবে হাত চাপৰি দিয়ক গাইজ মই বহি আছো এতিয়া মাই ৱাশ্বকাৰত দাদাই মোক সম্বৰ্ধনা জনালে আৰু ইয়াৰ মোৰ লগত আছে মিকো ৰাইডাৰ মোৰ ফ্ৰেণ্ড তাকো জনালে আৰু আৰু এয়া হ'ল মোৰ দাদা তাপস দা মাই কাৰ ৱাশ্ব চ' দাদা আজি নতুন কনচেপ্ট এটা ওলাইছে দাদাই ষ্টীম ৱাশ্ব মাই কাৰ ৱাশ্ব মাই ৱাশ্বকাৰটো হৈ গ'ল উইদাউট ৱাটাৰ হৈ গ'ল আজি হ'ব ষ্টীম ৱাশ্ব এইটো কেনেকৈ কি কৰিব ষ্টীম ৱাশ্ব নৰ্থ ইষ্টত ফাৰ্ষ্ট মই লঞ্চ কৰি আছোঁ এইটো এতিয়ালৈকে ইয়াত ৱাশ্ব হোৱাই নাই ফাৰ্ষ্ট টাইম হ'ব ফাৰ্ষ্ট টাইম হ'ব আজিৰ পৰা মই টু হিলাৰ্ছ আগত মই ফ'ৰ হিলাৰ্ছ কৰিলোঁ আজিৰ পৰা টু হিলাৰ্ছ এণ্ড ফ'ৰ হিলাৰ্ছটো লগতে আছে আপোনালোকে চাব পুৰণা জাগ যিমানে থাকক আইৰণ ইয়াত বহুত এটা ডাঙৰ প্ৰব্লেম ষ্টীম ৱাশ্বত এইটো পুৰা ওলাই যাব চাই লওক আজি কি হয় আৰু দাদা আছে মই ৱাশ্বকাৰৰ ফ্ৰেঞ্চাইজি নমস্কাৰ অভিজিত দা মই কালাপাহাৰৰ ফ্ৰেঞ্চাইজি হয় গতিকে আপোনালোকৰ কালাপাহাৰ এৰিয়া গুৱাহাটী 7 8 1 0 1 8ৰ যিখিনি এৰিয়া আছে সেইখিনিৰ ভিতৰত যদি আপোনালোকৰ ছাৰ্ভিচ দৰকাৰ হয় মোৰ নামত ফোন কৰিব মই আপোনাক চাৰ্ভিচ ডিস্ক্ৰিপশ্যন লিংক দিয়া থাকিব পুৰা এড্ৰেছটো মই দি দিম থাকিব আৰু মোৰ লগত আছে মাই ৱাশ্বকাৰৰ মেনেজাৰ কি নাম দাদা আপোনাৰ সৌৰভ দেৱ সৌৰভ দেৱ দাদা ভাল লাগিলে আৰু আৰু এয়া গাইজ চব যন্ত্ৰপাতিবিলাক ৰেডি কৰি আছে উইদাউট ৱাটাৰ কাৰ ৱাশ্ব কৰিবৰ কাৰণে এইবিলাক যন্ত্ৰপাতি চব আমাক দেখাব ৰিভিউ কৰি এইটো হ'ল গাইজ নেনো এক মাহ ধৰি ইয়াত ধূলি পৰি আছে ইয়াতে পূৰা ধূল চাওক এইটো চাওক ধূল এইটো এতিয়া চাফা ফাফা কৰা হ'ব পূৰা ধূলি চাওক গাইজ ফাৰ্ষ্ট টাইম নৰ্থ ইষ্টত লঞ্চ হৈছে ষ্টীম ৱাশ্ব এইটো পানী নাই হাৱা
কি বস্তু হে দাদা আছে চাব নর্থ ইস্টর ফার্স্ট টাইম আইছে দাদা হ্যাঁ হ্যাঁ নর্থ ইস্টর ফার্স্ট টাইম আহিলে তখন একটা কাস্টমার আপনি কি কেনেকে তো মানে পরিস্থিতি না একচুয়ালি মানে গাড়ির কারণে সার্ভিসিংয়ের কারণে রিয়েলি এই খুবই ভাল আর স্পেশালি মানে দেখা পালো গ্লাসের কারণে স্ক্র্যাচেস কারণে স্ক্র্যাচ ফ্রি হয়ে গেল মানে আপনি যদি এই সিস্টেমটি ইউজ করে ইয়াতে মানে স্ক্র্যাচেসের একটু দাগ নহয় নর্মালি কি হয় আপনি পানি দিয়ে দিকে যদি সাফা করেন স্ক্র্যাচেসের একটা করার ইয়াতে অপশন কিন্তু নাই ডেমো দিম গাড়িটোৰ চাব আপুনি কেনেকুৱা হৈ যায় গাড়িটোৰ লেতেৰা কেনেকুৱা আছে চাই লওক আপুনি গাড়িটো ফ্ৰণ্টৰ পৰা ল'ব লেতেৰা জাষ্ট আহিছে গাড়িটো চাব আপুনি মই কেনেকৈ চাফা কৰি দিম ফাৰ্ষ্ট টাইম নৰ্থ ইষ্টৰ ষ্টিম ৱাশ্বত বাইক চাফা আৰু ৰিজনেবল প্ৰাইচ বাইক 120 স্কুটি 100 গাড়ীখনে হ'ল এতিয়া টু হুইলাৰখন হ'ব এতিয়াই আপনার সাফা হয়ে গেল এতিয়া পানি চলি আছে মোৰ চেহেৰাখন ইয়াতে আহিছে চ' গাইজ গাড়ীখন আগত কেনেকুৱা আছিল চাই আৰু এইটো কেনেকুৱা চাওক এ টু জেড ওপৰ নিজ চব চাওক কাৰখন চাওক লিড ইন ক্লিন পুৰা গ্লাছখন চাওক পুৰা ক্লিন ক্লিন প্ৰচেছটো চেম খালি আপোনাৰ চ' গাইজ আকৌ আহি গ'লোঁ অফিচত এতিয়া মোৰ লগত আছে দাদা অনাৰ তাপস দা চ' ইমান ভাল লাগিল আজি ক'ব নোৱাৰোঁ মানে ষ্টিমছ ইমান ৱৰ্কফুল আপোনালোকে যেতিয়া ষ্টিমছটো তেখেতৰ ভিডিঅ'টো চাব পুৰা ডিটেইলছ দিয়া আছে তেখেতে ভিডিঅ'টো ডেফিনেটলি চাব ভিডিঅ'টো চালে আপোনালোকে গম পাব যে কেনেকুৱা এইটো ৱৰ্ক ফাৰ্ষ্ট টাইম মই আনিছোঁ নৰ্থ ইষ্টত নৰ্থ ইষ্টৰ মানে গাড়ীৰ বহুত বেয়া কণ্ডিশ্যনত মানুহে গমে নাপায়
দাদার ফুল এড্রেস ফোন দিয়ে রাখি ডেসক্রিপশন চাই লব যাব লাগছো আর দাদা বাই বাই আর ওকে বাই বাই ব্রো থ্যাংকস বাই বাই আকো নেক্সট মিট হব পাইছো এটা কারণে আর এনে কই মোর বার্থডে গালি শেষ হই গল সো লাইক করো কমেন্ট করো শেয়ার করো সাবস্ক্রাইব করো ডেসক্রিপশন লিংক দি আছে যাও এড্রেস যাও নিজর বি কেয়ারফুল অফ ইয়োর কার বাইক স্কুটি তো লগ পাম নেক্সট ব্লগত দে আর